So hello guys, welcome to my channel, and we are going to discussing about BOROOAH College, the one of the most famous college at Assam. Jetia gotei bharat borhor logote ahomoto salirota hongramor babe hokolubur ga kori uthisil hokolu chhatro chhatriye ingrajor biruddhe একলগ হৈ ইংৰাজী শিক্ষাৰ পৰা আঁতৰি আন্দোলনত যোগ দিছিল আৰু তেতিয়াই নগাঁৱৰ ব্যৱসায়ী ফলানাথ বৰুৱাই আন বহুকেইগৰাকী সাহিত্যিক আৰু বুদ্ধিজীৱীৰ সহায়ত গুৱাহাটীৰ সেই কোলাহল আৰু সংগ্ৰামৰ পৰা কিছু আঁতৰি আহি শিক্ষাৰ অভাৱ বুজি আৰু ইংৰাজৰ বিৰোধিতা কৰি নতুনকৈ বিশাল জ্ঞানৰ আলয় বি বৰুৱা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা কৰিছিল। অৱশ্যে এতিয়া বি বৰুৱা কলেজ গোটেই অসমৰ ভিতৰতে এখন নামজ্বলা কলেজ। বি বৰুৱা কলেজৰ বহুকেইটাই উপলব্ধি আছে। এতিয়া ডক্টৰ সত্যেন্দ্ৰনাথ বৰ্মন ছাৰৰ অধ্যক্ষতাত বি বৰুৱা কলেজত এতিয়া বহুকেইটা দিশতেই চৰ্চা চলি আছে। তাৰে কেইটামান হৈছে যে আৰ্টছ, কমাৰ্চ আৰু ছায়েন্স ইত্যাদি ষ্ট্ৰীমৰ লগতে বি বৰুৱা কলেজত কম্পিউটাৰ প্ৰগ্ৰেমিং বা অন্যান্য কালচাৰেল এক্টিভিটি আগতে হৈ গৈছে। এটা এয়াৰ পলিউশ্যনৰ ওপৰত সতৰ্কতা কৰি এটা প্ৰগ্ৰেম অনুষ্ঠিত কৰা হৈছিল, য'ত আমাক বায়ু প্ৰদূষণৰ ওপৰত সজাগতা অৱলম্বন কৰিবলৈকে শিক্ষা দিয়া হৈছিল। গতিকে এতিয়া বি বৰুৱা কলেজ অসমৰ লগতে গোটেই ভাৰতবৰ্ষৰে এখন নামজ্বলা কলেজ হিচাপে প্ৰতিষ্ঠিত হৈছে। এই ভিডিঅ'টো লাইক কৰি দিব, কিবা যদি ভুল ভ্ৰান্তি হৈছে বি বৰুৱা কলেজৰ বিষয়ে কোৱাত তেন্তে মোক ক্ষমা কৰি দিব। থেংক ইউ।